নমস্কাৰ, আসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ নাম কুশল শইকীয়া আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ডিছকাছ কৰিম আসাম জিকেৰ ওপৰত। আসাম জিকেৰ এইটো 4 নম্বৰটো পাৰ্ট। যদি আগৰ পাৰ্টকেইটা চোৱা নাই চাই ল'ব, কাৰণ প্ৰতিটো ভিডিঅ'তে আমি ইম্পৰ্টেণ্ট হিচাপে কুৱেশ্যনসমূহ ডিছকাছ কৰিছোঁ। কুৱেশ্যনসমূহৰ ৰিলেটেড কিছুমান টপিকো আমি ডিছকাছ কৰি গৈছোঁ। গতিকে ভিডিঅ'সমূহ আগন্তুক এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট হয়। যদি ভিডিঅ'সমূহ ভাল পায় লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। তাৰ লগতে মোৰ লগত যদি পাৰ্চনেলি কানেক্ট হ'ব বিচাৰে ইনষ্টাগ্ৰাম আৰু ফেচবুকত পাই যাব। চ' আজি কুৱেশ্যনখিনি ডিছকাছ কৰাৰ আগতেই আপোনালোকৰ কাৰণে এটা কুৱেশ্যন ৰাখিছোঁ। এই কুৱেশ্যনটো মই আগৰ পাৰ্টটোত ডিছকাছ কৰিছিলোঁ। কুৱেশ্যনটো হৈছে দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম টু ৰিচিভ প্ৰেচিডেণ্ট চাৰ্টিফিকেট অফ মেৰিট, ৰাষ্ট্ৰপতিৰ যোগ্যতাৰ প্ৰমাণ পত্ৰ লাভ কৰা প্ৰথমখন অসমীয়া ছবি কি হয়। অপশ্যন যিখিনি দিয়া আছে অপশ্যনখিনিৰ ভিতৰত কোনটো অপশ্যন কাৰেক্ট হ'ব বুলি ভাবে তলত আপোনালোকে কমেণ্ট কৰক। যদি আগৰ পাৰ্টকেইটা চোৱা নাই চাই ল'ব। আজিৰ কুৱেশ্যনখিনি আমি ডিছকাছ কৰোঁ। আহক প্ৰথম কুৱেশ্যনটো চাওঁ। চান্দিবৰ ৱাজ দ্য গ্ৰেট গ্ৰেণ্ডফাদাৰ অফ হোম, চন্দীপৰ কাৰ আজো ককা আছিল। ইম্পৰ্টেণ্ট প্ৰশ্ন আহিব পাৰে। যিখিনি অপশ্যন দিয়া আছে তাৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব শংকৰদেৱা। চন্দীপৰ কাৰ আজো ককাক আছিলে বা গ্ৰেট গ্ৰেণ্ডফাদাৰ আছিলে শংকৰদেৱৰ, মনত ৰাখিব। আমি যদি ইয়াৰ ওপৰত অকণমান চাওঁ তেতিয়াহ'লে শ্ৰীমন্ত শংকৰদেৱৰ পূৰ্বপুৰুষ বা আজো ককাক আছিলে চন্দীপৰ, আৰু তেওঁ কনৌজৰ পৰা প্ৰব্ৰজন কৰি পেলাই আমাৰ অসমলৈ আহিছিলে। ঠিক আছে, শংকৰদেৱৰ ককাকৰ নাম সূৰ্যবৰ, আহিব পাৰে মনত ৰাখিব, ইয়াৰ প্ৰশ্ন সোধে। আৰু তেওঁৰ পিতৃ অৰ্থাৎ শংকৰদেৱৰ পিতৃ হ'ল কুসুম্বৰ ভূঞা আৰু মাতৃ হৈছে সত্যসন্ধ্যা। ঠিক আছে, মনত ৰাখিব, ইয়াৰ প্ৰশ্ন সোধে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। কুৱেশ্যন নম্বৰ 2, দ্য এংলো আছামিজ ডিকচনেৰী প্ৰিপেয়াৰ্ড বাই মাইলছ ব্ৰনছন কণ্টেইণ্ড, মাইলছ ব্ৰনছনে প্ৰস্তুত কৰা এংলো অসমীয়া অভিধানত প্ৰায় কিমান শব্দ আছিল। ইম্পৰ্টেণ্ট প্ৰশ্ন আহিব পাৰে। অপশ্যনখিনিৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব 14,000। মাইলছ ব্ৰনছনে যিখন এংলো অসমীয়া বা এংলো আছামিজ অভিধান লিখিছিলে তাত প্ৰায় কিমান শব্দ আছিলে, 14,000টা শব্দ আছিলে। ঠিক আছে, অপশ্যন চিটো কাৰেক্ট হ'ব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক। কুৱেশ্যন নম্বৰ 3, হুইচ ইয়েৰ নেশ্যনেল গেমছ ৱাজ হেল্ড ইন আছাম, কোন চনত আমাৰ অসমত নেশ্যনেল গেমছ অনুষ্ঠিত হৈছিল। অপশ্যন যিখিনি দি আছে তাৰ ভিতৰত ডি অপশ্যনটো কাৰেক্ট হ'ব 2007, 2007 চনত অনুষ্ঠিত হৈছিলে আমাৰ অসমত নেশ্যনেল গেমছ। আৰু সেই 2007 চনত অনুষ্ঠিত হোৱা নেশ্যনেল গেমছ আছিলে 33rd নেশ্যনেল গেমছ। ঠিক আছে, ইয়াৰ পৰা প্ৰশ্ন সুধিব পাৰে, মনত ৰাখিব। আৰু বৰ্তমান 2022 চনত অনুষ্ঠিত হ'ব গুজৰাটত, 2022 চনৰ ছেপ্টেম্বৰ 27 তাৰিখৰ পৰা অক্টোবৰ 10 তাৰিখলৈকে গুজৰাটত অনুষ্ঠিত হ'ব 36th নেশ্যনেল গেমছ। ঠিক আছে, ইয়াৰ পৰা প্ৰশ্ন সুধিব পাৰে, মনত ৰাখিব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক। কুৱেশ্যন নম্বৰ 4, দ্য গুৱাহাটী টি অকশ্যন চেণ্টাৰ ৱাজ এষ্টাব্লিছড ইন দ্য ইয়েৰ, গুৱাহাটী চাহ নিলাম কেন্দ্ৰ কেতিয়া স্থাপন কৰা হৈছিল। ইম্পৰ্টেণ্ট কুৱেশ্যন। অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত এ অপশ্যনটো কাৰেক্ট হ'ব 1970, অৰ্থাৎ 1970 চনত গুৱাহাটী চাহ নিলাম কেন্দ্ৰ স্থাপন কৰা হৈছিল। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। কুৱেশ্যন নম্বৰ 5, ইন হুইচ হিল টপ দ্য কামাখ্যা টেম্পল ইজ লোকেটেড, কোনটো পাহাৰৰ শিখৰত কামাখ্যা মন্দিৰ অৱস্থিত। কামাখ্যা মন্দিৰ কোনখন পাহাৰত আছে, অপশ্যনখিনিৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব নীলাচল হিল, মনত ৰাখিব, ইয়াৰ পৰা প্ৰশ্ন সোধে, অপশ্যন এইটো কাৰেক্ট হ'ব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক। কুৱেশ্যন নম্বৰ 6, দ্য ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট ইজ ছিটুৱেটেড এট, বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠান তলৰ কোন স্থানত অৱস্থিত। বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠান বা ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট আছে যোৰহাটত, গতিকে অপশ্যন যিখিনি দিয়া আছে বি অপশ্যনটো কাৰেক্ট হ'ব যোৰহাট। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক। কুৱেশ্যন নম্বৰ 7, দ্য মেজৰ ৰিজাৰ্ভছ অফ লাইমষ্টোন আৰ ইন ডেছ এণ্ড ডেছ ডিষ্ট্ৰিক্টছ, চূণশিলৰ প্ৰধান মজুত ডেছ আৰু ডেছ জিলাত আছে। অসমৰ কোন কোন জিলাত চূণশিল পোৱা যায়, অপশ্যনখিনিৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব ডিমা হাছাও এণ্ড কাৰ্বি আংলং। ডিমা হাছাও আৰু কাৰ্বি আংলঙত প্ৰচুৰ পৰিমাণে চূণশিল পোৱা যায়, গতিকে অপশ্যনখিনিৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব ডিমা হাছাও এণ্ড কাৰ্বি আংলং। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। কুৱেশ্যন নম্বৰ 8, সোণাই ৰূপাই ৱাইল্ড লাইফ চেঞ্চুৰী ইজ ছিটুৱেটেড ইন দ্য ডিষ্ট্ৰিক্ট অফ, সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্য কোন জিলাত অৱস্থিত। অপশ্যন যিখিনি দিয়া আছে ডিব্ৰুগড়, লখিমপুৰ, শোণিতপুৰ আৰু শিৱসাগৰ, ইয়াৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব শোণিতপুৰ। তেজপুৰত আছে সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্য, শোণিতপুৰ তেজপুৰত অৱস্থিত এই অভয়াৰণ্যখন। ঠিক আছে, অপশ্যনখিনিৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব শোণিতপুৰ। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক। কুৱেশ্যন নম্বৰ 9, হু ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ডিউৰিং দ্য চাইনিং অফ আছাম একৰ্ড, অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিলে 1985ত। অসম চুক্তি স্বাক্ষৰিত হৈছিলে আৰু এই চুক্তিৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল। অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত ডি অপশ্যনটো কাৰেক্ট হ'ব ৰাজীৱ গান্ধী। অসম চুক্তিৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিলে, ৰাজীৱ গান্ধী আছিলে। আৰু আমি যদি চাওঁ অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিলে, ইয়াৰ ওপৰতো প্ৰশ্ন সুধে, মনত ৰাখিব, 15 আগষ্ট 1985, 1985 চনৰ 15 আগষ্ট তাৰিখে অসম চুক্তি স্বাক্ষৰিত হৈছিলে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক। কুৱেশ্যন নম্বৰ 10, হোৱাট ইজ দ্য টাৰ্ম অফ চিফ মিনিষ্টাৰ অফ এ ষ্টেট, এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ কাৰ্যকাল কিমান। এই কুৱেশ্যনটো বহুত কনফিউজন হয়,
কি হয়, অপশ্যন যিখিনি দিয়া আছে ইয়াত নন অফ দ্য এবভ আছে এইটো কাৰেক্ট হ'ব, যদিও পাঁচ বছৰটো দেখাত শুদ্ধ যেন লাগে এইটো কিন্তু কাৰেক্ট নহ'ব। অৰ্থাৎ আমি যদি অকণমান ডিটেইলছত চাওঁ তেতিয়াহ'লে মুখ্যমন্ত্ৰীৰ কাৰ্যকাল নিৰ্দিষ্ট নহয়, মুখ্যমন্ত্ৰীৰ কোনো নিৰ্দিষ্ট কাৰ্যকাল নাথাকে, এই বিষয়ে মনত ৰাখিব। বিধানসভাত যেতিয়ালৈকে তেওঁৰ মন্ত্ৰীসভা থাকিব তেতিয়ালৈকে তেওঁৰ কাৰ্যকাল থাকিব, অৰ্থাৎ যিটো দলে সংখ্যাগরিষ্ঠতা লাভ কৰিব তেওঁলোকৰ এজন প্ৰতিনিধি হ'ব মুখ্যমন্ত্ৰী, আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দিষ্ট কোনো কাৰ্যকাল নাথাকে, যেতিয়ালৈকে মন্ত্ৰীসভাখন থাকিব তেতিয়ালৈকে মুখ্যমন্ত্ৰীৰ কাৰ্যকাল থাকিব। অৰ্থাৎ বিধানসভাত যেতিয়ালৈকে সংখ্যাগরিষ্ঠ দলে মন্ত্ৰীসভা গঠন কৰিব পাৰিব তেতিয়ালৈকে মুখ্যমন্ত্ৰীজন থাকিব, তেওঁক কোনো বৰ্খাস্ত কৰিব নোৱাৰে, অৰ্থাৎ ৰাজ্যপালেও তেওঁক বৰ্খাস্ত কৰিব নোৱাৰে। কিন্তু ৰাজ্যিক বিধান পৰিষদে তেওঁৰ বিৰুদ্ধে অনাস্থা ভোট গৃহীত কৰি পেলাই অপসাৰণ কৰিব পাৰে। গতিকে কুৱেশ্যনটোৰ অপশ্যন যিখিনি দিয়া আছে নন অফ দ্য এবভ, এই অপশ্যনটোৱে কাৰেক্ট হ'ব যে এখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ কাৰ্যকাল নাথাকে, ঠিক তেনেকৈ প্ৰধানমন্ত্ৰীৰ নিৰ্দিষ্ট কাৰ্যকাল নাথাকে, মন্ত্ৰীসভা যেতিয়ালৈকে থাকিব সংখ্যাগরিষ্ঠ দলটোৰ প্ৰতিনিধিজনে মুখ্যমন্ত্ৰী বা প্ৰধানমন্ত্ৰী হৈ থাকিব। ঠিক আছে, তেওঁলোকৰ মন্ত্ৰীসভা ভাগিলেই মুখ্যমন্ত্ৰী বা প্ৰধানমন্ত্ৰীজনৰ কাৰ্যকালো সমাপ্ত হ'ব, এই বিষয়ে মন দিব, ইয়াৰ পৰা প্ৰশ্ন সুধিব পাৰে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক, কুৱেশ্যন নম্বৰ 11। ইন 1973 দ্য কেপিটেল অফ আসাম শিফটেড ফ্ৰম শ্বিলং টু দিছপুৰ, হু ৱাজ দ্য চিফ মিনিষ্টাৰ অফ আসাম এট দেট টাইম। 1973 চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কৰা হৈছিল, সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী কোন আছিল? ইম্পৰ্টেণ্ট প্ৰশ্ন, নিশ্চয় আপোনালোকে গম পায় যে 1973 চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কৰা হৈছিল, সেই সময়ত আমাৰ অসমৰ মুখ্যমন্ত্ৰী আছিলে শৰৎ চন্দ্ৰ সিংহ। গতিকে অপশ্যন এইটো কাৰেক্ট হ'ব, শৰৎ চন্দ্ৰ সিংহ। ঠিক আছে, মনত ৰাখিব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক, কুৱেশ্যন নম্বৰ 12। কদমকলি এণ্ড পদুমকলি আৰ দ্য পয়েট্ৰি কালেকশ্যনছ অফ, কদমকলি আৰু পদুমকলি এই দুখন কাৰ কবিতা সংকলন হয় বা কবিতা পুথি হয়? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব, লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱাৰ এই দুখন কবিতা পুথি মনত ৰাখিব, কদমকলি আৰু পদুমকলি। আমি যদি ইয়াৰ ওপৰত অকণমান চাওঁ তেতিয়াহ'লে অসমৰ যি জাতীয় সংগীত আছে অ মোৰ আপোনাৰ দেশ, তাৰ যি মূল কথাখিনি, এইখিনি মোৰ দেশ নামেৰে এটা কবিতাত প্ৰকাশ পাইছিলে 1910 চনত বাঁহী নামৰ আলোচনীত। ঠিক আছে, তেতিয়া লক্ষ্মীনাথ বেজবৰুৱাই এটা ছদ্মনাম ব্যৱহাৰ কৰিছিলে, সেইটো হৈছে কৃপাবৰ বৰুৱা। আৰু 1913 চনত এই লক্ষ্মীনাথ বেজবৰুৱাৰ কদমকলি পুথিতেই তেওঁ এই কবিতাটো প্ৰকাশ কৰিছিলে। মনত ৰাখিব, মোৰ দেশ আছিলে কবিতাটোৰ নাম। ঠিক আছে, আৰু এই কবিতাটোকেই অ মোৰ আপোনাৰ দেশ নাম দি পেলাই অসমৰ জাতীয় সংগীত হিচাপে স্বীকৃতি দিয়া হৈছিলে 1927 চনত। কেতিয়া গ্ৰহণ কৰিছিলে মনত ৰাখিব, ইয়াৰ পৰা প্ৰশ্ন সোধে। গ্ৰহণৰ তাৰিখ 1927 চন। সুৰকাৰ আছিলে কমলাপ্ৰসাদ আগৰৱালা আৰু গীতিকাৰ আছিলে লক্ষ্মীনাথ বেজবৰুৱা। অসমৰ জাতীয় সংগীতটি হৈছে অ মোৰ আপোনাৰ দেশ, গীতিকাৰ লক্ষ্মীনাথ বেজবৰুৱা আৰু সুৰকাৰ কমলাপ্ৰসাদ আগৰৱালা। কিমান চনত এইটো জাতীয় সংগীত হিচাপে গ্ৰহণ কৰা হৈছিলে? 1927 চনত প্ৰথম প্ৰকাশ পাইছিলে বাঁহীত, আৰু পিছত কদমকলি কবিতা পুথিখনত লক্ষ্মীনাথ বেজবৰুৱাই প্ৰকাশ কৰিছিলে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক, কুৱেশ্যন নম্বৰ 13। দ্য ফাৰ্ষ্ট সনেট ৰাইটাৰ অফ আসাম ইজ, অসমৰ প্ৰথম সনেট লেখক হ'ল। সনেট এটা কবিতাৰ ফৰ্মেট হয়, এই সনেট অসমত প্ৰথমতে কোনে লিখিছিলে? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব, হেমচন্দ্ৰ গোস্বামী। হেমচন্দ্ৰ গোস্বামী জোনাকী যুগৰ এগৰাকী কবি হয়, হেমচন্দ্ৰ গোস্বামীয়ে অসমত প্ৰথম সনেট কবিতা লিখিছিলে। আমি আগতে ডিছকাছ কৰিছোঁ যে প্ৰথমটো অসমৰ ৰোমান্টিক পয়েম হৈছে বনকুঁৱৰী, আৰু বনকুঁৱৰী লিখিছিলে চন্দ্ৰকুমাৰ আগৰৱালাই। জোনাকীৰ ত্ৰিমূৰ্তি বুলি কোৱা হয় লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা আৰু হেমচন্দ্ৰ গোস্বামীক। ঠিক আছে, ইয়াৰ পৰা প্ৰশ্ন সুধিব পাৰে, মনত ৰাখিব। তাৰ লগতে বনকুঁৱৰীটো হৈছে প্ৰথমটো ৰোমান্টিক কবিতা, আৰু এইটো লিখিছিলে চন্দ্ৰকুমাৰ আগৰৱালাই। আৰু ফাৰ্ষ্ট অসমীয়া সনেটটো হৈছে প্ৰিয়তমাৰ চিঠি, এইটো কোনে লিখিছিলে? হেমচন্দ্ৰ গোস্বামীয়ে। এই দুয়োটা কবিতাই জোনাকী মেগাজিনত ফাৰ্ষ্ট প্ৰকাশ হৈছিলে। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক, কুৱেশ্যন নম্বৰ 14। ইন ভাওনা গায়নছ আৰ, ভাওনাত গায়নসকল হৈছে, গায়নসকল সাধাৰণতে কি হয়? ছিংগাৰ্ছ, অৰ্থাৎ তেওঁলোকে গান গায়। আপোনালোকে নিশ্চয় জানে ভাওনাখন আৰম্ভ হোৱাৰ আগত গায়ন বায়ন গাই লয়, গায়নসকলে গান গায় আৰু বায়নসকলে খোল বজায়, খোল আৰু তাল বজায় বায়নসকলে, আৰু গায়নসকলৰ কাম হৈছে গান গোৱা, আৰু যি সূত্ৰধাৰ থাকে তেওঁ কি কৰে, কাহিনীটো আগবঢ়াই নিয়ে। গতিকে মনত ৰাখিব, ইয়াৰ পৰা প্ৰশ্ন সুধিব পাৰে, ইন ভাওনা গায়ন ছাৰ, অপশ্যন এইটো কাৰেক্ট হ'ব, ছিংগাৰ্ছ। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক, কুৱেশ্যন নম্বৰ 15। নৰহৰি বুঢ়া ভকত ইজ নোন টু ডেভেলপ হুইজ ফ'ক ডান্স, নৰহৰি বুঢ়া ভকত কোনটো লোকনৃত্যৰ লগত জড়িত? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব, ভোৰতাল নৃত্য। মনত ৰাখিব, নৰহৰি বুঢ়া ভকত অসমৰ কোনটো লোকনৃত্য বা ফ'ক ডান্সৰ সৈতে জড়িত? অপশ্যন এইটো কাৰেক্ট হ'ব, ভোৰতাল নৃত্য। ইয়াৰ পৰা প্ৰশ্ন সুধিব পাৰে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক, কুৱেশ্যন নম্বৰ 16। দ্য স্কুল এট বন্দুকা হুৱেৰ মাধৱদেৱা ষ্টাডিড ৱাজ টট এণ্ড মেইনটেইনড বাই, মাধৱদেৱে যিখন বিদ্যালয়ত অধ্যয়ন কৰিছিল সেইখন বিদ্যালয়ত কোনে পাঠদান আৰু বিদ্যালয়ৰ ৰক্ষণাবেক্ষণ কৰিছিল? ইম্পৰ্টেণ্ট প্ৰশ্ন,
আমি যোৱাটো ভিডিঅ'ত ডিছকাছ কৰি গৈছিলোঁ যে শংকৰদেৱৰ গুৰু বা শংকৰদেৱৰ শিক্ষকজনৰ নাম কি আছিলে, মহেন্দ্ৰ কণ্ডলী। তেওঁ মহেন্দ্ৰ কণ্ডলীৰ তলত শিক্ষাগ্ৰহণ কৰিছিলে। আৰু মাধৱদেৱৰ গুৰু বুলি ক'লে একচুৱেলি শংকৰদেৱ বুজাব, যদিও মাধৱদেৱৰ শিক্ষকজন কোন আছিলে বা তেওঁ যিখন স্কুলত বা বিদ্যালয়ত পঢ়িছিলে, যিখন বিদ্যালয়ত অধ্যয়ন কৰিছিলে, সেই বিদ্যালয়খনত কোনে পাঠদান কৰিছিলে আৰু বিদ্যালয়ৰ ৰক্ষণাবেক্ষণ কৰিছিল, এনেদৰে প্ৰশ্ন সুধিব পাৰে। যিখিনি অপশ্যন দিয়া আছে, ডি অপশ্যনটো কাৰেক্ট হ'ব, ৰাজেন্দ্ৰ অধ্যাপকা। মাধৱদেৱৰ যিজন শিক্ষক আছিলে বা মাধৱদেৱে যিখন স্কুলত পঢ়িছিলে তাৰ শিক্ষকজনৰ নাম কি হয়, ৰাজেন্দ্ৰ অধ্যাপক। অপশ্যন ডিটো কাৰেক্ট হ'ব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, কুৱেশ্যন নম্বৰ 17, হু আজ দ্য ফাউণ্ডাৰ অফ মায়ামৰা সত্ৰ। মায়ামৰা সত্ৰৰ প্ৰতিষ্ঠাপক কোন আছিল? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত ডি অপশ্যনটো কাৰেক্ট হ'ব, অনিৰুদ্ধদেৱা। অনিৰুদ্ধদেৱ আছিলে মায়ামৰা সত্ৰৰ প্ৰতিষ্ঠাপক। মনত ৰাখিব, ইম্পৰ্টেণ্ট কুৱেশ্যন, মায়ামৰা সত্ৰৰ প্ৰতিষ্ঠাপক অনিৰুদ্ধদেৱ। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক, কুৱেশ্যন নম্বৰ 18, দ্য সোৱণশিৰি ৰিভাৰ ৱাজ ফিক্সড এজ এ বাউণ্ডৰী বিটুইন দ্য আহোমছ এণ্ড কোচ কিংডম বাই। আহোম আৰু কোচ ৰাজ্যৰ মাজত সোৱণশিৰি নদীক সীমা হিচাপে কিহৰ জৰিয়তে নিৰ্ধাৰণ কৰা হৈছিল? ইম্পৰ্টেণ্ট প্ৰশ্ন, সোৱণশিৰি নদীখনক আহোম আৰু কোচসকলৰ সীমা হিচাপে নিৰ্ধাৰণ কৰা হৈছিল কোনটো সন্ধিৰ জৰিয়তে? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব, ট্ৰিটি অফ মাজুলী। মনত ৰাখিব, ইয়াৰ পৰা প্ৰশ্ন সুধিব পাৰে, অপশ্যন বিটো কাৰেক্ট হ'ব, ট্ৰিটি অফ মাজুলী। আমি যদি ইয়াৰ ওপৰত অকণমান চাওঁ তেতিয়াহ'লে ট্ৰিটি অফ মাজুলী বা মাজুলী সন্ধি কিমান চনত হৈছিলে, 1563ত। কাৰ কাৰ মাজত হৈছিলে? কোচ ৰজা নৰনাৰায়ণ আৰু আহোম ৰজা চুখামফাৰ মাজত। ইয়াৰ পৰা প্ৰশ্ন সুধে, মনত ৰাখিব, কিমান চনত সংঘটিত হৈছিলে মাজুলী চুক্তি? 1563ত। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, কুৱেশ্যন নম্বৰ 19, হুইচ এমং দ্য ফলোয়িং কোচ কিং ৰিভিল দ্য কামাখ্যা টেম্পল। তলৰ কোনজন কোচ ৰজাই কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কৰিছিল? কামাখ্যা মন্দিৰটো পুনৰ নিৰ্মাণ কৰিছিলে নৰনাৰায়ণে। অপশ্যন যিখিনি দি আছে বি অপশ্যনটো কাৰেক্ট হ'ব, নৰনাৰায়ণ। কোচ ৰজা নৰনাৰায়ণ আছিলে কোচসকলৰ শ্ৰেষ্ঠ ৰজা আৰু এই নৰনাৰায়ণৰ শাসনকালতেই এই কামাখ্যা মন্দিৰটো পুনৰ নিৰ্মাণ কৰা হৈছিল। নৰনাৰায়ণৰ ৰাজত্বৰ সময়ত তেওঁ সাম্ৰাজ্যত এটা মুদ্ৰা তেওঁ প্ৰচলন কৰিছিলে, সেইটো হৈছে নাৰায়ণী। ইয়াৰ ওপৰতো প্ৰশ্ন সোধে, নাৰায়ণী নামৰ মুদ্ৰা প্ৰচলন কোনে কৰিছিলে? নৰনাৰায়ণে। নৰনাৰায়ণৰ পিতৃৰ নামো সোধে, বিশ্বসিংহ আছিলে নৰনাৰায়ণৰ পিতৃ, আৰু এই বিশ্বসিংহই অৰ্থাৎ নৰনাৰায়ণৰ পিতৃ কোচ সাম্ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিলে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওক, কুৱেশ্যন নম্বৰ 20, হোৱাট ৱাজ দ্য ৰিয়েল নেম অফ চিলাৰায়ে। চিলাৰায়ৰ প্ৰকৃত নাম কি আছিল? চিলাৰায় আছিলে নৰনাৰায়ণৰ ভাতৃ, নৰনাৰায়ণৰ ভাতৃ আছিলে চিলাৰায়। চিলাৰায়ো কোচ ৰাজ্যৰ প্ৰতিষ্ঠাতা বিশ্বসিংহৰে পুত্ৰ আছিলে। ঠিক আছে, আৰু চিলাৰায়ৰ প্ৰকৃত নাম কি হয়? অপশ্যন যিখিনি দিছে চি অপশ্যনটো কাৰেক্ট হ'ব, শুক্লধ্বজ। শুক্লধ্বজ হ'ল চিলাৰায়ৰ প্ৰকৃত নাম। শুক্লধ্বজে চিলাৰ দৰে চু মাৰি পেলাই যুদ্ধ কৰিব জানিছিলে, তেওঁ যুদ্ধক্ষেত্ৰত বহুত পাকৈত আছিলে, সেইকাৰণে শুক্লধ্বজক চিলাৰায় নামেৰে জনা গৈছিলে। গতিকে চিলাৰায়ৰ প্ৰকৃত নাম কি, প্ৰশ্ন সুধিব পাৰে, মনত ৰাখিব, শুক্লধ্বজ। ঠিক আছে, আজি আমি আছাম জিকেৰ ওপৰত কেইটামান কুৱেশ্যনৰ তাৰ ৰিলেটেড কিছুমান টপিক ডিছকাছ কৰিলোঁ। যদি আমাৰ ভিডিঅ'সমূহ ভাল পায়, লগৰ বন্ধু বান্ধৱী ভাই ভনী যোনে আছাম গভৰ্ণমেণ্টৰ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। তাৰ লগতে আমাৰ যদি ইবুকসমূহ ল'ব বিচাৰে, ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে লিংক পাব, তাত গৈ ল'ব পাৰিব। এই ভিডিঅ'টোত ইমানেই, আমি পুনৰ লগ পাম, ধন্যবাদ।